নমস্কাৰ স্বাগতম জনাইছো প্ৰথম সংবাদলৈ ষ্টুডিঅত মৰস্মিতা আৰম্ভণিতে এক ব্ৰেকিং নিউজ অসমবাসীৰ বাবে ভয়ংকৰ খবৰ ৰাজ্যত ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা বিগত 24 ঘণ্টাত 545 জন লোক কৰোনাত আক্ৰান্ত হৈছে নিশা পুনৰ 408 জন লোক চিনাক্ত হৈছে কৰোনাত ৰাজ্যত কোভিড 19ৰ আক্ৰান্তৰ সংখ্যা 8955 লৈ বৃদ্ধি পাইছে এতিয়ালৈ সুস্থ হোৱা ৰোগীৰ সংখ্যা 5831 জন বৰ্তমান চিকিৎসাধীন হৈ আছে 3109 জন ৰোগী কোভিড 19ৰ মৃত্যু হোৱা লোকৰ সংখ্যা 12 জন পুনৰ জনাওঁ যে বৰ্তমান ভয়ংকৰ ৰূপত কৰোনা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে সমগ্ৰ ৰাজ্যতে 24 ঘণ্টাত 548 জন লোক কৰোনাত আক্ৰান্ত হৈছে নিশা পুনৰ 408 জন লোক কৰোনাত আক্ৰান্ত চিনাক্ত হৈছে ৰাজ্যত কোভিড 19ৰ আক্ৰান্ত সংখ্যা 8955 জনলৈ বৃদ্ধি পাইছে এতিয়ালৈ সুস্থ হোৱা ৰোগীৰ সংখ্যা 5831 জন আৰু বৰ্তমান চিকিৎসাধীন হৈ আছে 3109 জন ৰোগী কোভিড 19ৰ মৃত্যু হোৱা লোকৰ সংখ্যা 12 জন হৈছে ফালে গুৱাহাটীতো ভয়ানক ৰূপ ধাৰণ কৰিছে কৰোনা সংক্ৰমণে গুৱাহাটীত কোভিড 19 পজিটিভ ৰোগীৰ সংখ্যা 2105 জনলৈ বৃদ্ধি পাইছে বুধবাৰৰ দিনটোত গুৱাহাটীত 378 জন কৰোনাত আক্ৰান্ত হৈছে মঙলবাৰে গুৱাহাটীত 385 জন লোক আক্ৰান্ত হৈছিল কৰোনাত সোমবাৰৰ পৰা লকডাউন আৰম্ভ হোৱা স্বত্তেও গুৱাহাটীত কিন্তু কৰোনা ৰোগীৰ সংখ্যা বৃদ্ধি পাবলৈ লৈছে গুৱাহাটীবাসীক অধিক সাৱধান হোৱাৰ আহ্বান জনাইছে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 22 জুনৰ পৰা গুৱাহাটীত দ্ৰুত গতিত বাঢ়িছে কৰোনা আক্ৰান্তৰ সংখ্যা 22 জুনৰ পৰা 30 জুনলৈকে 8টা দিনতে 1212 জন লোক আক্ৰান্ত হৈছে কোভিড 19ত সোমবাৰে গুৱাহাটীত পোৱা গৈছে 172 জন কৰোনা ৰোগী দেওবাৰৰ দিনটোত গুৱাহাটীত আক্ৰান্ত হৈছিল 195 জন লোক শনিবাৰে গুৱাহাটীত আক্ৰান্ত হৈছে 203 জন গুৱাহাটীত কৰোনা সংক্ৰমণৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি গুৱাহাটী মেঘালয় প্ৰৱেশ দুৱাৰ ইতিমধ্যে মেঘালয় চৰকাৰে বন্ধ কৰি ৰাখিছে যোৰাবাটতো অসম শ্বিলং পথত প্ৰৱেশত বাধা আৰোপ কৰা হৈছে জৰুৰীকালীন সেৱাৰ বাহিৰে কোনো ধৰণৰ যান বাহন প্ৰৱেশত বাধা দিয়া হৈছে যোৰাবাটত লগতে আমি জনাইছোঁ যে অসমত যিহেতু গুৱাহাটী মহানগৰ বিশেষকৈ কৰোনা ৰোগীৰ সংখ্যা বৃদ্ধি পাবলৈ লৈছে আৰু সেয়েহে গুৱাহাটী মেঘালয় প্ৰৱেশ দুৱাৰ বন্ধ কৰিছে মেঘালয় চৰকাৰে এই মুহূৰ্তত অধিক জানিবলৈ পূৰ্বতীয়াকৈ গৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ কাষলৈ বিপুল বৰ্মন ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে গুৱাহাটীত সৰ্বাত্মক ৰূপত ইতিমধ্যেই কৰোনা সংক্ৰমণে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আৰু ইতিমধ্যে আমি জনাওঁ যে গুৱাহাটীত পজিটিভ ৰোগী 2105 জনলৈ বৃদ্ধি পাইছে যথেষ্ট উদ্বেগজনক খবৰ ইয়াৰ বিপুল ৰশ্মিতা আপুনি কৈছে তথাপিও ময়ো এবাৰ ক'ব বিচাৰিছোঁ যে 368গৰাকী যি লোকৰ যোৱাকালি 24 ঘণ্টাৰ ভিতৰত কৰোনা পজিটিভ পোৱা হৈছে আৰু তাৰ আগদিনাখনো 300জন লোকৰ পাইছিলে এইধৰণে গুৱাহাটী মহানগৰীত যি সংক্ৰমণৰ সংখ্যা যিধৰণে বৃদ্ধি পাইছে আৰু সমগ্ৰ অসমতে এতিয়া বৰ্তমান 8955গৰাকী মানে 9000 হ'বলৈ আৰু মাত্ৰ 45জন বাকী গতিকে এই মুহূৰ্তলৈকে এনেধৰণে সংক্ৰমণৰ সংখ্যা বৃদ্ধি পাইছে এই কোভিড 19 কৰোনা ভাইৰাছ আৰু ইয়াকে লৈ আজি ৰাজ্য চৰকাৰ বা অসমৰ মুখ্যমন্ত্ৰী সকলোৱে চিন্তিত হৈ পৰিছে আৰু তাৰ বাবেই বিশেষকৈ এই যিটো লকডাউন আজি চতুৰ্থ দিনা ভৰি দিলে এই লকডাউন এতিয়া গুৱাহাটীত প্ৰথমতে 11টা ৱাৰ্ডত দিছিলে আৰু এতিয়া আমি দেখিছোঁ গুৱাহাটী পৌৰ নিগমৰ মুঠ 31টা ৱাৰ্ডতে মানে সমগ্ৰ গুৱাহাটী মহানগৰীত এই লকডাউন এতিয়া ঘোষণা কৰিছে আৰু লকডাউন চলি আছে এই মুহূৰ্তত জনজীৱন সম্পূৰ্ণৰূপে স্তব্ধ হৈ পৰিছে মানুহে ঘৰৰ ভিতৰতে সোমাই আছে যিখিনি জৰুৰী সেৱা তেওঁলোকে ওলাই আহিছে যেনেকৈ আৰক্ষীৰ লোক বা সাংবাদিকসকল চিকিৎসকসকল নাৰ্ছ আৰু বাকী যি বিভিন্ন ধৰণৰ জৰুৰীকালীন সেৱাৰ সৈতে জড়িত তেওঁলোকে ওলাই আহিছে বাকীখিনি সকলো লোক ঘৰৰ ভিতৰতে আছে আৰু এই যিটো চৰকাৰৰ যিটো আহ্বান এই আহ্বানৰ প্ৰতি তেওঁলোকে সঁহাৰি জনাইছে বিভিন্ন অসুবিধাত পৰিছে আজি বিভিন্নজন পাচলি ব্যৱসায়ী বা বিভিন্নজন খুচুৰা ব্যৱসায়ী তেওঁলোকে দৈনিক দিন হাজিৰাৰ দৰে বিক্ৰী কৰি তেওঁলোকে পেট পোহপাল দি আছিলে কিন্তু এই কৰোনা ভাইৰাছ কোভিড 19ৰ কাৰণে যি লকডাউন পুনৰবাৰ ঘোষণা কৰিছে চৰকাৰে তাৰ প্ৰতি তেওঁলোকে নিজে নাখাই নবৈ হ'লেও সঁহাৰি জনাইছে মুঠৰ ওপৰত সকলোৱে চিন্তা কৰিছে যে নিজৰো কৰোনা ভাইৰাছ নালাগক আৰু গোটেই সমগ্ৰ অসমৰ ৰাইজে বাচি থাকক আজি ৰশ্মিতা অত্যন্ত চিন্তনীয় বিষয় যে আমি য'ত এই মুহূৰ্তত গণেশ মন্দিৰত উপস্থিত আছোঁ আমাৰ যি সোঁফালে যিটো অসম বিধানসভা আছে তাত সেই অসম বিধানসভা আৱাসগৃহত এতিয়া বৰ্তমান 2জনকৈ বিধায়কৰ গাত কোভিড পজিটিভ পোৱা হৈছে যি জনপ্ৰতিনিধি এজন হ'ল
प्रथम पाथारकान्दी समष्टि बीजेपी विधायक कृष्णेन्दु पाल देहत कोविड पॉजिटिव पा चिकित्सा एवं चलि और तार पिछते आनगी बरक्षेत्री समष्टिर विधायक जी नारायण डेका बीजेपी शासक दल बीजेपी विधायक बर्तमान समय कोरोना भाईरास आक्रांत हो चिकित्साधीन और समान आम देखी जी राज्य बीजेपी सभापति रंजित दासर जी देहरक्षी दुगी मुठर पायलट एस्कट पायलट चार लोकर देहत कोविड पॉजिटिव पा गति के कोविड पॉजिटिव एने गण संक्रमण रूप धारण कर अधिक सचेतन नह भयानक रूप धारण कर सम्भावना आज বিপুল আসলে সেইটোৱে আসলে যথেষ্ট চিন্তার বিষয় হয়ে পড়েছে যে পূর্বতে যেহেতু সবলে যাওয়া যায় যে বহিরাজ্যের পর যখন লোক আহিছিল তেওঁলোকৰ সংক্রমিত হয়েছিল কিন্তু বর্তমান গুৱাহাটী মহানগরীত দেখবলে পোৱা গৈছে যে যেনে ধরনের কোনো ধরনের সংক্রমণ বৃদ্ধি পাইছে বা কোনো ধরনের ট্রেভেল হিস্ট্রি নাই বর্তমান গণসংক্রমণৰ দিকে এটা আগ্রহ হয়েছে গুৱাহাটী হ্যাঁ আসলে নুই করব নয় সেই কথা এটা প্রতীয়মান হওয়া যেন অনুমান হয়েছে চাওক রশ্মিতা আজি যখন প্রথমতে তো করোনা ভাইরাস আক্রান্তর সংখ্যা কম আসে তারপর যেটা বাহিরের লোক আহিলে আহিবতো দিব লাগবে লোক আর তারপরে সোয়াব টেস্টর সংখ্যাও বৃদ্ধি করলে আর তারপরে এই সংক্রমণের সংখ্যা আমি ক্রমান্বয়ে বেশি পাই আছো আর মানে এই মাত্র জনপ্রতিনিধির কথা কোথাও আর তার উপরেও কেবাজনো চিকিৎসক দহর সংখ্যা অতিক্রম করে গেছে চিকিৎসকর গাত করোনা পজিটিভ পাইছে আজি সাংবাদিকর গাত করোনা পজিটিভ পাইছে বহু সংখ্যক আরক্ষী লোকর গাত করোনা পজিটিভ পাইছে গতি আসলে কোনো ধরনের ট্রেভেল হিস্ট্রি পাওয়া না হয়তো কোনো লোকর সংস্পর্শলে অহার বাবে এই করোনা ভাইরাস দেহত সংক্রমণ হয়েছে গতি এইকটা দিন আর যে 14 দিন বলে কৈছে 12 জুলাইলৈকে গতি এই 12 জুলাইলৈকে আর হাতত মাত্র 10টা দিন আছে গতি এই দিনকটা অত্যন্ত গুরুত্বপূর্ণ হব যাতে আমি বিভিন্ন লোকর সংস্পর্শলে নাহো আর এই কোভিড 19 মারাত্মক করোনা ভাইরাসের পর আমি নিজকে যে বাঁচি থাকবে পারি তার বাবে এটা উত্তম উপায় বলে সরকারে কৈছে আর সকল লোকে এই ধরনের একটা ধারণা করে লৈছে রশ্মিতা ধন্যবাদ জানাইছো আপোনালৈ আৰু গুৱাহাটীবাসীলৈ ইতিমধ্যে যিহেতু হিমন্ত বিশ্ব শৰ্মাই ধন্যবাদো জনাইছে যে সকলো এবাৰ অতি সুন্দৰভাৱে লকডাউন পালন কৰিছে অৰ্থাৎ তেওঁলোকে নিজকে ঘৰৰ ভিতৰতে সুৰক্ষিত কৰি ৰাখিছে কিন্তু আচলতে গুৱাহাটী মহানগৰীত সুৰক্ষিত কৰি নাৰাখিলে কোনো উপায় নাই বৰ্তমান বছৰ যিহেতু বৰ্তমান গণ সংক্ৰমণৰ আশংকা কৰা হৈছে বৰ্তমান দিনক দিনে বৃদ্ধি পাবলৈ লৈছে গুৱাহাটীৰ কোভিড 19 আক্রান্ত সংখ্যা ভয়ঙ্কর রূপ ধারণ করেছে বর্তমান করোনা সংক্রমণে আর ইতিমধ্যে জানাইছো যে গুৱাহাটীর বর্তমান পজিটিভ রোগীর সংখ্যা 2105 জনলো বৃদ্ধি পাইছে বুধবার দিনটুক কালির দিনটুলে যদি চাওয়া যায় গুৱাহাটীত 75 জন করোনাত আক্রান্ত হয়েছে।